ৱেলকাম টু মাই ডিজিটেল ইণ্ডিয়াৰ ইউটিউব চেনেল ভিডিঅ'টোৰ যোগেদি দিব বিচাৰিছোঁ নিযুক্তি সম্পৰ্কে এটা গুৰুত্বপূৰ্ণ তথা ভাল খবৰ অহা কাইলৈ অৰ্থাৎ পোন্ধৰ জুলাই তাৰিখে শিক্ষা বিভাগৰ একচল্লিছগৰাকী প্ৰাৰ্থীয়ে নিযুক্তি পত্ৰ লাভ কৰিব আৰু এই সম্পৰ্কে শিক্ষামন্ত্ৰী তেখেতৰ ফেচবুক ফেচবুক পেজত উল্লেখ কৰিছে ইয়াতে চাওক এক লাখ চৰকাৰী নিযুক্তিৰ প্ৰতিশ্ৰুতি সম্পূৰ্ণ হোৱাৰ দিশত আগুৱাইছে অসম চৰকাৰ শিক্ষা বিভাগৰ বিভিন্ন পদত একচল্লিছগৰাকী প্ৰাৰ্থীক মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কাইলৈ অৰ্থাৎ পোন্ধৰ জুলাই তাৰিখে আনুষ্ঠানিকভাৱে নিযুক্তি পত্ৰ প্ৰদান কৰিব আৰু এই নিযুক্তিৰ ফলত সাতানব্বৈ হাজাৰ চাৰিশ পঁচানব্বৈটা পদত নিযুক্তি সম্পূৰ্ণ হ'ব অৰ্থাৎ যিটো মুখ্যমন্ত্ৰীয়ে এক লাখ নিযুক্তি দিয়াৰ প্ৰতিশ্ৰুতি দিছিলে ইয়াৰে অহা কাইলৈ যি একচল্লিছগৰাকীখিনি নিযুক্তি হোৱাৰ পিছত সাতানব্বৈ হাজাৰ চাৰিশ পঁচানব্বৈগৰাকী প্ৰাৰ্থী হ'বগৈ আৰু এই নিযুক্তি পত্ৰ কোন কণ বিভাগত হ'ব চাওক শিক্ষা বিভাগৰ উচ্চ শিক্ষা সঞ্চালকৰ বাইছগৰাকী কাৰিকৰী শিক্ষা সঞ্চালকৰ হ'ব বাৰগৰাকী আৰু ৰাজ্যিক শিক্ষা গৱেষণা আৰু প্ৰশিক্ষণ পৰিষদৰ হ'ব সাতগৰাকী সৰ্বমুঠ একচল্লিছগৰাকী প্ৰাৰ্থী নিযুক্তি লাভ কৰিব আৰু নিযুক্তি পত্ৰ বিতৰণ অনুষ্ঠানত মুখ্য অতিথি হিচাপে থাকিব ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী অসম লগতে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ ফেকুৱাই তাৰিখ অহা কাইলৈ অৰ্থাৎ পোন্ধৰ জুলাই দুহেজাৰ চৌব্বিছ আর ফেন হয়েছে সম্মিলন কক্ষ লোকসেয়া ভবন দিশবশমরী ভিডিওটোর যোগে এই ভাল খবরটা জানালো ভিডিও ভাল লাগিল লাইক আর শেয়ার করব আর এ ধরনের গুরুত্বপূর্ণ বাতিলের বাবে যুসলে চেনল সাবস্ক্রাইব করে চ্যানেলটা সাবস্ক্রাইব করে নোটিফিকেশন অল করে দিব থ্যাংক ইউ